हेलो फ्रेंड्स, वेलकम बैक टू माय चैनल। आज हल सरस्वती पूजा, सकुके सरस्वती पूजार शुभकामना जानालो। सरस्वती पूजा माने सकलो सुवालीर कारणे इमान भाल लगा दिन, माने रेडी होय प्लाय एनेके स्कूल जाबो पारिबो खाजी काजी। एदिने जेहेतु होय सरस्वती पूजा बसरत, तो स्टूडेंट सकलेतु रेडी होय जाए, आमिओ माने সকলো টিচাৰেও এনেকৈ ৰেডি হৈ আহে স্কুলৰ সৰস্বতী পূজাৰ দিনা এনেকৈ ধুনীয়াকৈ সাজি কাচি। তো ময়ো এনেকৈ ওলালোঁ আজি, আমাৰ মণিপুৰী মেখেলা চাদৰ পিন্ধিলোঁ আৰু কম জুৱেলাৰী, মানে মই কম জুৱেলাৰীহে মই ভাল পাওঁ। মই অকল ৱাটচ এনেকৈ চিম্পলকৈ লৈছোঁ, খাৰু তেনেকৈ নাই লোৱা, আৰু ৰিং এটা আছে, আৰু ইয়াৰিং চেইনটোতো চিম্পল চেইন। আকৌ আমাৰ ট্ৰেডিশ্যনেল মেখেলা চাদৰ পিন্ধিছোঁ, বাকী একো নাই। আৰু মেকআপো একদম কম কৰিছোঁ, আপোনালোকে দেখিছে নিশ্চয়, একদম কম মেকআপ আৰু কম টাইমত। গতিকে আমাৰ স্কুলত আজি কেনেকৈ সৰস্বতী পূজা হয় আৰু কেনেকৈ পূজা পাতিছে, মোৰ আজিৰ এই ভিডিঅ'টিৰ যোগেদি অকণমান দেখাবলৈ চেষ্টা কৰিম। এতিয়া মোৰ অলপ দেৰি হৈছে, মই এনেকৈ ওলাওঁ আৰু এতিয়া। আজি আমাৰ স্কুল যোৰহাট গাঁও গাৰ্লছ এইচ এছ এন এম পি স্কুলত সৰস্বতী পূজাৰ কাৰণে আমি আজি ভাজি কাচি আহিছোঁ আৰু আমাৰ লোক ভালকৈ। যোনে যোনে এই ভিডিঅ'টো এতিয়ালৈকে চাই আছে, চাই থাকিব, ভিডিঅ'টো শেষ হোৱা নাই আৰু দেখুৱাই গৈ থাকিম আমি কি খাওঁ আজি সৰস্বতী পূজা বুলি। মই আছোঁ য'ত প্ৰসাদ দি আছে, লুচি ভাজি যে দেখাইছিলোঁ আপোনালোকক বনোৱা, সেইখিনি এতিয়া মানে ষ্টুডেণ্টছখিনিক কণ্ট্ৰিবিউট ডিষ্ট্ৰিবিউট কৰি কিনে ধুনীয়াকৈ খুৱাই আছে, সেইখিনি অলপ আপোনালোকক দেখুৱাই আছোঁ। খানাৰ হলত যাওঁ, খোৱাৰ য'ত ব্যৱস্থা কৰিছে তাতে আমি যাম। অঁ, এইপিনে ন, এইটো হলত যোনবা একদম চিট লৈ
আছে প্রতিমা অনার আই ব্যাচ আই বাজ দি ফুল হই আছে রই থাকা মাটি দি সিনে যাওয়া গান কি কি শুনছে सरस्वती पूजा शेष हा ना बार कह और कन्टिन्यू गई थी कि करूँ इतना और देखा बाकी कारण इतना दूटाम बाजि से हे गोटे दिन तो खुआगे ना सपोर्ट इते पुरी आसे मटर सब्जी आसे एरिया से আজি এনেকে স্কুলৰ পৰা আহিলোঁ এতিয়া ভাগৰ লাগিছে প্ৰসাদ খালো লুচি পুৰি খালো আৰু বহুত ধুনীয়াকৈ হৈছে আমাৰ স্কুলত আপোনালোকে ভিডিঅ'টি চাই নিশ্চয় গম পাইছে চাগে তেন্তে আজি আমাৰ স্কুলৰ সৰস্বতী পূজাৰ ভিডিঅ'টি চাই আপোনালোকে কেনে পালে জনাব মই স্কুলৰ পৰা আহিলোঁ এতিয়া মোৰ এগা হুলিয়া ঠিক নহয় আপোনালোকে মোৰ চেনেলটো ছাপৰ্ট কৰি যাব মই এনেকৈ কাম কৰিবলৈ বা নতুন ভিডিঅ' বনাবলৈ মটিভেট হওঁ যদি আজি ভিডিঅ'টি ভাল পালে লাইক কৰিব শ্বেয়াৰ কৰিব আৰু ছাবস্ক্ৰাইব কৰিব যিসকলে নতুনকৈ আহিছে আপোনালোকে মোৰ চেনেলটি ছাবস্ক্ৰাইব কৰিব ছাবস্ক্ৰাইব কৰি অল বেল বাটনটি ক্লিক কৰিব যাতে আহিবলগীয়া ভিডিঅ'বোৰ
আপোনালোকে নোটিফিকেশন পায় তেন্তে আজিৰ কাৰণে ইমানতে বাই বাই টেক কেয়াৰ থেংক ইউ সো মাছ ফৰ ৱাচিং মাই ভিডিঅ'ছ